Hey guys, welcome back to my YouTube channel Glam Shahnaz. আজি মই আপোনালোকৰ ওচৰত এই মেকআপ লুকটো শ্বেয়াৰ কৰিম যেটো মেকআপ লুক আপোনালোকে যিকোনো ব্লেক ড্ৰেছৰ লগত ইজিলি ক্ৰিয়েট কৰিব পাৰিব সো বলা ভিডিওটো ষ্টাৰ্ট কৰো সো এইটো হৈছে গোলাবৰ ৰ'জ ৱাটাৰ আৰু মই এই ৰ'জ ৱাটাৰটো টোনাৰ হিচাপত ইউজ কৰো বহুত আগৰ পৰা ইউজ কৰো এতিয়াও ইউজ কৰো মোৰ অল টাইম ফেভাৰিট হয় আপোনালোকে যদি ভাল টোনাৰ বিচাৰি আছে যদি আপোনালোকে টিনেজাৰ বা বিগিনাৰ হয় তেনেহলে এই ৰ'জ ৱাটাৰটো ইউজ কৰিব টোনাৰ ইউজ কৰাটো বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ টোনাৰে আমাৰ যিবোৰ ওপেন পোৰ্স থাকে হেবোৰ মিনিমাইজ কৰি দিয়ে আৰু মই ময়শ্চাৰাইজ কৰিবৰ বাবে পঞ্চৰ ময়শ্চাৰাইজ ইউজ কৰিছো মোৰ ড্ৰাই স্কিন হয় আপোনালোকে স্কিন টাইপ হিচাপে ইউজ কৰিব ময়শ্চাৰাইজ সো মই ভালদৰে ময়শ্চাৰাইজটো ইউজ কৰিলাম আমাৰ ময়শ্চাৰাইজ হোৱাটো মুখখন বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ তেতিয়া আমাৰ ফাউন্ডেশন বা কিবা মেকআপটো আমাৰ কেকি বা ড্ৰাই নালাগে সো এতিয়া মই এপ্লাই কৰিম প্ৰাইমাৰ মেকআপত প্ৰাইমাৰ এপ্লাই কৰাটো বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ আপোনালোকে যেতিয়া প্ৰাইমাৰ ইউজ কৰিব আপোনালোকৰ মেকআপটো ফ্ললেছ এন্ড বহুত বেছি গ্লোইং লাগে মোৰ নিচিনা যদি টিনেজাৰ হয় তেনেহলে এই প্ৰাইমাৰটো ইউজ কৰিব পাৰে বহুত বেছি বাজেট ফ্ৰেন্ডলি হয় এন্ড বহুত বেছি ভাল কাম কৰে আইব্ৰো পেন্সিল দি ভালদৰে আইব্ৰোটো জাস্ট হালকা ফিল কৰিম এক্সট্ৰা ড্ৰ কৰিব নালাগে কাৰণ ওভাৰ কৰিলে ভাল নালাগে আৰু নকৰিলেও ভাল নালাগে বাৰু আপোনালোকে মোৰ পৰা কেনেকুৱা ভিডিও চাব বিচাৰে বা কেনেকুৱা মেকআপ লুক চাব বিচাৰে প্লিজ কমেন্ট কৰি কিনে জনাব মই মাজতে বহুত দিন চেনেলত এক্টিভ নাছিলো সো তাৰে কাৰণে চেনেলটো অকন ডাউন পৰিছে সো প্লিজ আপোনালোকে অকনমান সাপোৰ্ট কৰিব এতিয়াৰ পৰা ডেইলি ভিডিও আপলোড কৰিম আপোনালোকে কমেন্ট কৰি কিনে জনাব ভিডিওবোৰ যদি ভাল লাগে বা বেয়া লাগে 1k হ'ব সো প্লিজ জলদি আপোনালোকে ভিডিওবোৰ শেয়াৰ কৰি কিনে 1k টো কৰি দিও প্ৰথমতে মই আই মেকআপ কৰিম তাৰ কাৰণে মই ভালদৰে কনসিলাৰ লগাই লৈ বিউটি ব্লেন্ডাৰ ডেপ কৰি কিনে ব্লেন্ড কৰি লম কোনোবা এটা কমেন্ট কৰিছিলে ভিডিওত যে প্ৰথমতে আই মেকআপটো কিয় কৰা যায় সো প্ৰথমতে আই মেকআপটো এটা কাৰণতে কৰা যায় যদি আপোনালোকে হেভি আই মেকআপ কৰে নাইবা কিবা সিমাৰ কালাৰ বা ব্ল্যাক কালাৰ ইউজ কৰে যদি আপোনালোকে মেকআপত মানে প্ৰথমতে যদি ফাউন্ডেশন বা কিবা এবোৰ যদি এপ্লাই কৰে সেই কালাৰবোৰ পৰিলে আমাৰ মুখৰ মেকআপটো বেয়া হৈ যায় তাৰে কাৰণে আমি প্ৰথমতে আই মেকআপটো কৰিলো তাৰ পিছত মুখৰ মেকআপখিনি কৰো সো মই কনসিলাৰটো ভালদৰে ব্লেন্ড কৰিলো আৰু লেকমি ৰ'জ পাউডাৰ দি ভালদৰে কনসিলাৰটো ফিক্স কৰি ললো তেদু পেলেট খনৰ পৰা এটা ডাৰ্ক কালাৰ মোৰ ক্ৰিজ লাইনত ফ্লাফি ব্ৰাছৰ সহায়ত ভালদৰে ব্লেন্ড কৰিম আপোনালোকে যিমান আই শ্যাডো ব্লেন্ড কৰিব হিমান আই মেকআপটো কিন্তু ফ্ললেছ এন্ড ব্লেন্ডিং যিমান হ'ব হিমান ভাল লাগিব আই শ্যাডো লগালে যিমান ব্লেন্ড কৰিব হিমান আই মেকআপটো ভাল হ'ব কাৰণ ব্লেন্ডিংৰ ওপৰত গুটেখিনি নিৰ্ভৰ কৰে সো মই মিনি আই শ্যাডো পেলেট খনৰ পৰা ফ্লেট ব্ৰাছত ব্ল্যাক কালাৰটো লৈ কিনে মোৰ আইলিডত ভালদৰে ব্লেন্ড কৰি লম সো ভিডিওত দেখুৱা ধৰণত এনেকুৱা কৰি লম আপোনালোকে ভিডিওত ভালদৰে চাই ল'ব তেতিয়া বুজি পাব মোৰ মুখেদি কলে বুজি নাপাব পাৰি কাৰণ মোৰ কথাবোৰ ইমান এটা ভাল নহয় দিয়ক বাৰু যিকি নহক মোৰ এতিয়া মই লগাইছো কনসিলাৰটো লগাইছো এইটো কাৰণত মই ইউজ কৰিম ব্ল্যাক শিমাৰ কালাৰ সো এইটো হৈছে ব্ল্যাক শিমাৰ কালাৰ সেম ব্ৰাছৰ লৈ কিনে মই ভালদৰে মোৰ আইলিডত এপ্লাই কৰি লম এইটো ব্ল্যাক শিমাৰ কালাৰ হয় নাজানো ভিডিওত কিয় মানে অলপ হোৱাইট কাস্ট থকা যেন লাগিছে কিন্তু ব্ল্যাক হয় আৰু সেম কালাৰ কিন্তু এবাৰ শিমাৰ কালাৰ নহয় নৰমেল যেটো ব্ল্যাক কালাৰ আছে সেই কালাৰটো লৈ কিনে মোৰ লোৱাৰ লেছ লাইনত ভালদৰে স্মাশ কৰি দিম যাতে অকনমান স্মোকি ইফেক্ট আহে আৰু মই এতিয়া ইউজ কৰিছো কাজল এই কাজলটো বহুত বেছি ধুনিয়া হয় যেহেতু গুটেই ব্ল্যাক কৰিছো সো আপোনালোকে কাজলটো ইউজ কৰিব সো এতিয়া মই এপ্লাই কৰিম ফলছ আইলেছ বহুত বেছি নেচাৰেল লাগে আৰু মোৰ কাৰণে বহুত বেছি ইজি হৈ পৰিছে এতিয়া যদি আপোনালোকে একেবাৰে ইজিলি লগাব বিচাৰে তেনেহলে কমেন্ট কৰিব নিশ্চয় আপোনালোকৰ বাবে ভিডিও এটা আপলোড কৰিম বহুত বেছি ইজি হয় আপোনালোকে বহুত ইজিলি লগাব পাৰিব আৰু মই অফ ক্যামেৰা আইলাইনাৰ এন্ড মাস্কাৰা ইউজ কৰিছো আৰু এতিয়া মই ইউজ কৰিছো লেকমি ইনভিজিবল ফাউন্ডেশন বহুত বেছি ভাল হয় ফাউন্ডেশনটো বহুত ইজিলি ব্লেন্ড হৈ যায় আপোনালোকে চাব পাৰে মই বিউটি ব্লেন্ডাৰৰ সহায়ত ডেপ কৰি কিনে ব্লেন্ড কৰিছো আপোনালোকে ফিংগাৰৰ সহায়ত ব্লেন্ড কৰিব পাৰিব ইমান ধুনিয়া কৰি ব্লেন্ডিং হয় বহুত বেছি স্মুথিং হয় আৰু মই মোৰ ফাউন্ডেশনটো ফিক্স কৰিবৰ বাবে ইউজ কৰিছো লেকমি ৰ'জ পাউডাৰ ফাউন্ডেশন ইউজ কৰিলো এতিয়া আমাৰ মুখখনৰ যেটো নেচাৰেল কন্ট্ৰোৰ থাকে হেতু নাইকিয়া হৈ গল সো এতিয়া আমি কৰিম কন্ট্ৰোৰ মুখখন একেবাৰে মাছৰ নিচিনা কৰিব সো মই নোজ কন্ট্ৰোৰ কৰিছো আৰু সেম পেলেট খনৰ পৰা মই ব্লাছাৰ লগাই লম বাৰু মই ব্লাছাৰ ইউজ কৰি ইমান এটা ভাল নাপাও কিন্তু জাস্ট হালকা কিন্তু মই হাইলাইটাৰ লগাই বহুত বেছি ভাল পাওঁ মোৰ ফেভাৰিট হয় হাইলাইটাৰ সো এইটো হৈছে সুইস বিউটি হাইলাইটাৰ যিবোৰ মোৰ হাই পইণ্ট আছে সেইবোৰত মই এপ্লাই কৰি লম
মোৰ নিচিনা যদি টিনেজাৰ হয় তেনেহ'লে নিশ্চয় আপোনালোকক এটা ভাল মেকআপ কিট লাগে। সো যদি বনাব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব, ভাল ভাল প্ৰডাক্ট আপোনালোকক ছাজেষ্ট কৰিম। সো কমেণ্ট কৰি কিনে জনাব, আপোনালোকৰ ওচৰত ভিডিঅ' শ্বেয়াৰ কৰিম। মেকআপটো লং লাষ্টিং কৰিবৰ বাবে এণ্ড ফিক্স কৰিবৰ বাবে মই ইউজ কৰিম চুইছ বিউটি মেকআপ ফিক্সাৰ। ইয়াতে আপোনালোকক এটা টিপছ দিব বিচাৰোঁ, যদি আপোনালোকে আইলাইনাৰ বা কাজল তেনেকুৱা ধৰণৰ যদি এপ্লাই কৰি ৰাখিছে তেনেহ'লে মেকআপ ফিক্সাৰটো ডাইৰেক্ট আপোনালোকৰ ফেচত এপ্লাই নকৰিব, কাৰণ তেতিয়া আইলাইনাৰ বা কিবা সেইবোৰ একেবাৰে বেয়া হৈ যাব। আপোনালোকে এনেকুৱা কৰি বিউটি ব্লেণ্ডাৰত স্প্ৰে কৰি কিনে মুখত ডেপ ডেপ কৰি দিব, তেতিয়া কোনো প্ৰব্লেম নহয়। আৰু এতিয়া মই ইউজ কৰিম একেবাৰে ব্ৰাউন লিপষ্টিক। সো ফাইনেল লুকটো চাব। भी नाचूं री